শ্ৰী শিখা বৰা মই শ্বহীদ পুনা বৰাৰ কন্যা দেউতা ইমান বছৰে নাইকিয়া দুহেজাৰ চনৰ পৰাই দেউতা নাইকিয়া সেইটো কাৰণে বছৰে বহুত বছৰ হৈ যোৱা কাৰণে আমি তেওঁৰ সম্পূৰ্ণ ৰীতি নীতিৰে তেওঁক আজি আধ্য কৰিছোঁ নাই লোৱা তেওঁলোকৰ ফালৰ পৰা খবৰ দিয়া হৈছে তেওঁলোকে মানে সঁহাৰি জনোৱা নাই আমাৰ লগত আমাৰ ৰীতি নীতিকো তেওঁলোকে কৈছে নিজে আপোনালোকে কৰক আৰু আমাৰ ফালৰ পৰা কোনো সহায় নহ'ব বুলি তেওঁলোকে স্পষ্ট কৈ দিছে অনুচ্ছেতীয়া ডাঙৰীয়হঁতে যোগাযোগ কৰা হৈছে তেওঁৱে কৈছে স্পষ্ট যে আমি আমাৰ ফালৰ পৰা এইটো কোনো ধৰণৰ মানে একো কৰিব নোৱাৰোঁ বুলিয়ে কৈছে ডাইৰেক্ট কৈছে যে আপোনালোকে যি কৰিব আপোনালোকে নিজে নিজে কৰি লওক বুলি কৈছে আৰু ক'বলৈ ভাষা নাই আৰু আমাৰ এই বিষয় কাৰণ মোৰ দেউতা এজন কাম বেটেলিয়ান কামাণ্ডোৰ আছিলে তেওঁ হয়তো যদি চাকৰিত অসম চৰকাৰৰ লগত তাত থকা হয় যিটো সন্মান পালে হয় এজন শ্বহীদে যিটো সন্মান পাব লাগে কিন্তু মোৰ দেউতা আলফালফালৰ পৰা সেইটো সন্মান নাপালে আৰু মই সেইটো লাগিছোঁ চিঞৰিছোঁ কিন্তু মোৰ চিঞৰ হয়তো তেওঁলোকৰ কাণত পৰিছে যদিও নুশুনা হৈ গৈছে তেওঁলোকে এতিয়া আমি এতিয়াতো কোনো তেওঁলোকৰ ফালৰ পৰা সঁহাৰি নাই পোৱা আমি যি কৰিছোঁ আমাৰ নিজৰ বাবে আমাৰ ফেমিলি ফালৰ পৰা আমি এনেকৈয়ে কৰিছোঁ পৰিয়ালত পৰিয়ালত বিশেষ আছে বৰ্তাহঁতৰ ফেমিলি আছে কিন্তু এনেই ঘৰত আমাৰ মা আৰু ময়ে আছোঁ একমাত্ৰ আমাৰ পঢ়া শুনাও ভালকৈ নহ'লে কাৰণ পঢ়াটো সম্পূৰ্ণ কৰিবলৈ আমাৰ বিশেষ সেইফালৰ পৰা সুবিধা নাইকিয়া আৰু বেলেগেনো মামাহঁতেনো কিমান চলাব আৰু হেৰি কৰি পেলাই ডিগ্ৰী সম্পূৰ্ণ নহ'লেই আধৰা হ'ল আৰু তেওঁলোকৰ ফালৰ পৰা তেওঁলোকে সঁহাৰি নিদিলেই আমাক কিন্তু বাকী বহুতৰে পায় পিছত আমি গম পাইছোঁ কিন্তু আমাক আমাক কিন্তু নিদিলেই আমাৰো আমিও আছিলোঁ কিন্তু আমাক তেওঁলোকে একেবাৰে নাচালে আমি জাতীয় শ্বহীদ পৰিয়ালবৰ্গ ইতিমধ্যেই পোনা বৰাৰ আদ্য ছাত্ৰ পৰলক্ষিত সমবেত হৈছোঁহি আৰু সমবেত হোৱাৰ প্ৰাকমুহূৰ্তত আমি তেখেতলৈ শ্ৰদ্ধাঞ্জলি তথা বন্তি প্ৰজ্বলন কৰি পুনৰ শ্বহীদৰ সম্পৰ্কত আৰু এই সংগ্ৰামখনৰ সম্পৰ্কত আৰু সংগ্ৰামখন সামৰণি মৰা সম্পৰ্কত ক'বলৈ আগবাঢ়িছোঁ যে দুহেজাৰ তেইছ চনৰ ত্ৰিছ ডিচেম্বৰ তাৰিখে আলফা অসম চৰকাৰ ভাৰত চৰকাৰ যি চুক্তি স্বাক্ষৰ কৰিলে এই চুক্তি শ্বাসৰ প্ৰাক মুহূৰ্তত আমি এটা কথা গভীৰভাৱে লক্ষ্য কৰিছোঁ সেই কথাটো হৈছে কি শ্বহীদৰ মাজত বৈষম্য আনিছে তেওঁলোকে আৰু এই গোটেই বিষয়টো সম্পৰ্কত আমি ভাবোঁ যে সংযুক্ত মুক্তি বাহিনী অসমে খুব কঠোৰভাৱে উদ্যোগ গ্ৰহণ কৰি এই শ্বহীদৰ যি মৰ্যাদা এই মৰ্যাদা ৰাখিব লাগে ইতিমধ্যে এটা কথা প্ৰতিপন্ন হৈছে যে ভূটানত যিসকল শ্বহীদ হৈছিল এই শ্বহীদসকলক কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু সংযুক্ত মুক্তি বাহিনী অসমে যি ধৰণে এটা টিট মানে যিধৰণে তেওঁলোকে এটা হেৰি কৰিছে অসমত হোৱা শ্বহীদসকলৰ সম্পৰ্কত কিন্তু তেওঁলোকে এটা বেলেগ মন্তব্য প্ৰকাশ কৰিছে আৰু বেলেগ এটা সিদ্ধান্ত লৈছে গতিকে আমি জাতীয় শ্বহীদ পৰিয়ালে আজি খুব গভীৰভাৱে বিশ্লেষণ কৰি কথাটো খুব কঠোৰভাৱে তেওঁলোকক সকীয়াই দিব বিচাৰিছোঁ যাতে তেওঁলোকে শ্বহীদৰ নামত বৈষম্য সৃষ্টি নকৰি শ্বহীদৰ যি মৰ্যাদা এই মৰ্যদাৰ সমবিকাশ সম অধিকাৰ ৰাখে এই আহ্বানটো আমি জাতীয় শ্বহীদ পৰিয়ালৰ তৰফৰ পৰা আজি পুনাবৰ আদ্য শ্ৰাদ্ধৰ প্ৰাক মুহূৰ্তত আহ্বান জনাইছোঁ তে আমি নিশ্চিতভাৱে এটা কথা ভাবিম যে এই বৈষম্যটো যিহেতু আলফা আলোচনাত আছে গতিকে আলফাই সজুৰভাৱে উখাপন কৰিব লাগে যে শ্বহীদক লৈ বিভ্ৰান্ত নহ'ব শ্বহীদ শ্বহীদেই গতিকে আমি পোনপ্ৰথমেই আলফাক এই সম্পৰ্কত আলফাৰ ওচৰত আমি দাবী উত্থাপন কৰিছোঁ যে আপোনালোকে ভাৰত চৰকাৰ অসম চৰকাৰক কতিয়া নিয়াওক শ্বহীদৰ সম্পৰ্কত বিভ্ৰান্ত নকৰিব